চৰকাৰ নহয় ৰাইজৰ বিলৈ দেখি এইবাৰ বেচৰকাৰী সংস্থা এটা আগবাঢ়ি আহিল তিনি লাখ টকা ব্যয় সাপেক্ষে এটা জৰাজীৰ্ণ গড়কাপ্তানি পথ মেৰামতি কৰিবলৈ। 20 বছৰে চৰকাৰ প্ৰশাসনে কোনো গুৰুত্ব নিদিয়াৰ বাবেই অৱশেষত আগবাঢ়ি আহিছে সজল ফাউণ্ডেশ্যন নামৰ বেচৰকাৰী সংস্থাই। ক'ত চাওঁ আহক। গোসাঁইগাঁও বিধানসভা সমষ্টিৰ অন্তৰ্গত হাতীধুৰাৰ পৰা তামাৰহাটলৈ যোৱা পথছোৱা 20 বছৰ ধৰি জৰাজীৰ্ণ অৱস্থাৰে চলি আছে। গোসাঁইগাঁও বিধানসভা সমষ্টিৰ অন্তৰ্গত তামাৰহাট অঞ্চলটো BDC বহিৰ্ভূত হোৱা বাবে বিধায়ক মাজেন্দ্ৰ নাৰ্জাৰীয়ে একেৰাহে 15 বছৰ ধৰি বিধায়ক হোৱা স্বত্তেও গুৰুত্বপূৰ্ণ গড়কাপ্তানি পথটোত কোনো চকু দিয়া নাই। ফলত যাতায়াতৰ ক্ষেত্ৰত ৰাইজে যমৰ যাতনা ভুগিব লগা হৈছে। 7 বজাৰ স্কুল কলেজৰ ছাত্ৰ ছাত্ৰী, চৰকাৰী কাৰ্যালয় আদি ঠাইলৈ যাওঁতে পথত বিভিন্ন দুৰ্ঘটনা সংঘটিত হোৱা পৰিলক্ষিত হয়। সমাজসেৱক তথা সজল ফাউণ্ডেশ্যন মুখ্য পৰিচালনা সঞ্চালক সজল সিংহই যাতায়াতত ৰাইজৰ বিলৈ দেখি 3 লাখ টকা ব্যয় সাপেক্ষে তামাৰহাটৰ পৰা হাতীধুৰালৈ 2 কিলোমিটাৰ পথ মেৰামতি কৰি দিয়ে। স্থানীয় বিধায়ক মাজেন্দ্ৰ নাৰ্জাৰীয়ে বিগত 15 বছৰৰ পৰা বিধায়ক হোৱা থকা স্বত্তেও উক্ত অঞ্চলটো BTAD বহিৰ্ভূত হোৱা বাবে কোনো ধৰণৰ উন্নয়নমূলক কাম কৰা নাই বুলি অভিযোগ উত্থাপিত হৈছে। সহযোগিতাত আমাৰ আৰু সজল সিংহ মহোদয়ৰ নেতৃত্বত আমি এই ৰাস্তাটো মেৰামতি কৰি আছোঁ। এই ৰাস্তাৰে আমাৰ স্বাধীনতা হোৱাৰ পিছৰে পৰা এই ৰাস্তাটো মেৰামতি হোৱা বুলি আজিলৈ আমি জানিব পৰা নাই। আৰু এই ৰাস্তাটোত আগৰ দিনত কংগ্ৰেছ চৰকাৰ আছিলে, এতিয়া দিনত অসম চৰকাৰ, সৰ্বানন্দ সোণোৱাল চৰকাৰ, BJP চৰকাৰ আছে। এতিয়া আজিলৈকে এই ৰাস্তাটোৰ কাৰণে কোনো চৰকাৰী কৰ্তৃপক্ষে কোনো সহযোগিতা কৰা নাই। আৰু আমি এই ৰাস্তাটো এই ৰাস্তাটো জমৰ মানুহে এই ৰাস্তাৰে স্কুলৰ ছাত্ৰ যাব পৰা হোৱা নাই, এটা পৰিস্থিতি আছে। আমাৰ এই ৰাস্তাৰে এম্বুলেঞ্চ এখনো যাব নোৱাৰে, আৰু তাৰ লগতে আমাৰ এই বিভিন্ন ধৰণৰ গাড়ী আছে, বিভিন্ন মানুহ খোজকাঢ়ি যাব নোৱাৰা হৈছে, স্কুলৰ ছাত্ৰ যাব নোৱাৰা হৈছে। এইকাৰণে আমাৰ ৰাইজৰ সহযোগিতাত আমাৰ এই সজল ফাউণ্ডেশ্যনৰ নেতৃত্বত আমি এই 2 কিলোমিটাৰ পথৰ মেৰামতি কৰি আছোঁ। শ্ৰীৰামপুৰৰ পৰা বিশ্বজিৎ চৌধুৰীৰ ৰিপৰ্ট, নিউজ এক্সপ্ৰেছ অসম।